Namaskar studio pani pani jay bohur tao to indo eta khobor loi akhiso khobokro rajyosori obhaboto ase drugs biruddhi obhijan aru ei obhijanot ei bar sila patharot nikhidho drugs soho graptar kora hoise egoraki jubotike ei muhurtor ei khobor ami janaisu Ishan News jor khokol rajyosori obhaboto drugs biruddhi obhijan obhaboto ase binno prantot sila patharot ei bar nikhidho drugs soho graptar magnat milir logote এগৰাকী যুৱতী নিখাৰ অভিযান দাম্বুক আৰক্ষীৰ আৰু জব্দ কৰা হৈছে 2.12 গ্ৰাম ড্ৰাগছ আহক্ত মেগনাট মিলিৰ লগতে এগৰাকী যুৱতী গ্ৰেপ্তাৰ কৰা হৈছে দাম্বুক আৰক্ষীয়ে হিতলবাৰীৰ পৰা ড্ৰাগছ আহক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় সম্প্ৰতি জিলাপথাৰ সিলাপথা আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে খবৰ এই মুহূৰ্তত আমি জনাইছো Ishan News দৰ্শকসকলক ৰাজ্যজুৰি যেতিয়া ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে আৰু এইবাৰ সিলাপথৰ দাম্বুক আৰক্ষীয়ে অভিযান চলাইছিল আৰু এই অভিযানত ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে দুগৰাকী কই লোকক নিখিদ্ধ ড্ৰাগছে গ্ৰাহ কৰিছে সিলাপথৰ অঞ্চল নৱপ্ৰজন্মক নৱপ্ৰজন্মৰ জীৱনলৈ ভয়াবহতা কঢ়িয়াই আনিছে এই ড্ৰাগছে আৰু ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই নিখৰ ভাগত দাম্বুক আৰক্ষীয়ে 2.12 গ্ৰাম ড্ৰাগছ জব্দ কৰাৰ লগতে আহক্ত মেগনাট মিলিৰ লগতে এগৰাকী যুৱতী গ্ৰেপ্তাৰ কৰি সঞ্জয় দিয়ে সিলাপথাৰ আৰক্ষী থানা মন্তব্য আছে আমাৰ হাতত এই মন্তব্য শুনো আহক Rayasil Montaigne by Nathaniel Kibule Pago says, Sila Potharot, Aroki Robijan, Dambu Karoki Robijan, Magnat Milinamor, Ejon, Drax, Akoktor, Logote, Egoraki Jubotik, Graptar Kurise Aroki, Nikarbagot, Biki Kutra Pomkedi, Dambu Aroki, Hitol Marie Pra, Drax, Akokto, Jon, Graptar Kuribule Hakampoi, Bortoman Sila Pothar, Aroki, Jera, Ibahotaraki. আৰু এই ধৰণে ৰাজ্যৰ ভিন্ন প্ৰান্তত এই ধৰণে অনৈতিক কাৰ্যকলাপ সংঘটিত হৈ থাকে আৰু জি হ'ব নিখিদ্ধ ড্ৰাগছ আছে সেই নিখিদ্ধ ড্ৰাগছৰ ব্যৱহাৰ ৰমৰমিয়া ব্যৱহাৰ একাংশ অসাধু লোকে অব্যাহত ৰাখিছে সমান্তৰালকৈ নৱপ্ৰজন্মৰ মাজত কিন্তু বাৰুকৈ প্ৰভাৱ পৰিছে নৱপ্ৰজন্মৰ একাংশ লোকে কিন্তু এনে ধৰণে ভিন্ন প্ৰান্তত ড্ৰাগছৰ সেৱন কৰে ড্ৰাগছৰ ব্যৱহাৰ আৰম্ভ কৰিছে সিলাপথাৰত এবাৰ দাম্বুক আৰক্ষীয়ে অভিযান চলাইছিল আৰু নিখাৰ ভাগত চলোৱা অভিযানত নিখিদ্ধ ড্ৰাগছ সহ এগৰাকী যুৱতী আটক কৰিছে সমান্তৰালকৈ ড্ৰাগছ আহক্ত মেঘনাথ মিলিকো আটক কৰিছে জনাইছো ৰাজ্যজুৰি অব্যাহত ড্ৰাগছ বিৰোধী অভিযান ভিন্ন প্ৰান্তত এই অভিযান অব্যাহত আছে কিন্তু সিলাপথাৰত এবাৰ নিখিদ্ধ ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা হৈছে মেগনাথ মিলি নামৰ ড্ৰাগছ আহক্ত এজনৰ লগতে এগৰাকী যুৱতীকো নিখাৰ এক অভিযানত নিখাৰ ভাগত দাম্বুক আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে 2.12 গ্ৰাম ড্ৰাগছ দাম্বুক আৰক্ষীয়ে হিতলবাৰীৰ পৰা ড্ৰাগছ আহক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু সম্প্ৰতি সিলাপথাৰ আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে